নমস্কার সমুখ চৈধুৰাৰ বাবে এটা সুখবৰ অহা 9 আৰু 10 ফেব্ৰুৱাৰী তাৰিখে চৈধুৰাৰ মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত প্ৰেক্ষাগৃহটি চিনেমা হল ৰূপে গঢ়ি তোলা হৈছে গতিকে সমুখ চৈধুৰাবাহীক অনুৰোধ জনাইছোঁ অহা 9 আৰু 10 ফেব্ৰুৱাৰী অৰ্থাৎ শনি আৰু দেওবাৰে আপোনালোক সকলোৱে আমাৰ চৈধুৰাৰ কলেজত উপস্থিত থাকি চিনেমাটো উপভোগ কৰক চিনেমাখনৰ নাম চিনেমাখনৰ নাম হৈছে ছাছপেণ্ডেড ইন্সপেক্টৰ বড়ো গতিকে আহক আমি সকলোৱে উপভোগ কৰোঁ লগতে সমুখ চৈধুৰাৰ সহায় সহযোগিতা কামনা কৰিছোঁ আমি চৈধুৰাৰ মহাবিদ্যালয়ৰ ছাত্ৰকেইটা সভা লগতে গহপুৰৰ কেইজনমান উদীয়মান ব্যক্তিৰ সৈতে আমি এই অনুষ্ঠানটি গঢ়ি তুলিছোঁ গতিকে আহক আমি 9 আৰু 10 তাৰিখে আমাৰ এই মুভিখন উপভোগ কৰোঁ।